মৰ মাকনিহঁত, মই তোমালোকলৈ দুটা আউল লগা যুক্তাক্ষৰ লৈ আহিছোঁ। কাৰণ যুক্তাক্ষৰবোৰ তোমালোকে বৰ বেয়া পোৱা নহয়নে বাৰু? কিন্তু বেয়া পালেও উপায় নাই, আমি শিকিবই লাগিব আৰু জানিলে বুজি পালেতো কথাই নাই। যি আনন্দ পাবা সেয়া কাকো দিব নোৱাৰা। ঠিক আছে, এটা কথা মন কৰাচোন তোমালোকে, আমাৰ কফলাখনত মানে ব্যঞ্জন বৰ্ণৰ ভিতৰত দুটা ন পাওঁ আমি, এটা হ'ল দন্ত্য ন আৰু আনটো হ'ল মূৰ্ধন্য ন। আৰু ঠিক তেনেদৰে দুটা ঠ পাওঁ, এটা হ'ল দন্ত্য ঠ, এটা হ'ল মূৰ্ধন্য ঠ। এতিয়া আজি মই লৈছোঁ এই দন্ত্য ন যোগ দন্ত্য ঠ এই যুক্তাক্ষৰটোৰ আৰু মূৰ্ধন্য ন যোগ মূৰ্ধন্য ঠ, নহয়নে? দুটাই ঠ দুটাই ন। গতিকে প্ৰথমতে চাওঁ দন্ত্য ন যোগ দন্ত্য ঠ নথ্যান ঠ। আৰু তোমালোকে ভুল কৰা ক'ত? যেতিয়া ন যোগ ঠ যুক্তাক্ষৰটো গঠন কৰিবলৈ দিয়া হয় তেতিয়া তোমালোকে কি কৰা, এই ঠাৰিডাল ইয়াত লগাই দিয়া, এনেকৈ। সেইটো তোমালোকে ভুল কৰা, নহয়নে? সেইটোৱে ভুল কৰা। ভাঙি যেতিয়া এইটো ভাঙিবলৈ দিলে তোমালোকে কি কৰা, দন্ত্য ন যোগ হ বনোৱা, আৰু এইটো যদি গঠন কৰিবলৈ দিয়া হয় তেতিয়া কি কৰা, তোমালোকে দন্ত্য ঠৰ ঠাৰিডাল দি দিয়া, সেইটোৱে ভুল কৰা। আৰু ন মূৰ্ধন্য ন যোগ মূৰ্ধন্য ঠ, এইটো ইমান ধুনীয়া লিখিবলৈ দেখিছানে, একে পাকতে আমি লিখিব লাগে এইখিনিৰ পৰা এইখিনিলে। ঠিক আছে, এতিয়া মই প্ৰথমতে চোৱাচোন এই দন্ত্য ন যোগ দন্ত্য ঠ, নহয়নে? এইটোৰ কি কি শব্দ হ'ব পাৰে? গ্ৰন্থ, গ্ৰন্থ, গ্ৰন্থগাৰী, গ্ৰন্থগাৰ, গ্ৰন্থমেলা, আৰু কি হ'ব পাৰে? পান্থ। গ্ৰন্থ মানে কিতাপ। তোমালোকে শব্দবোৰ জানিলেও নহ'ব, অৰ্থবোৰো জানিব লাগিব। গ্ৰন্থগাৰ হৈছে পুথিভঁৰাল, গ্ৰন্থগাৰী হৈছে পুথিভঁৰালী, হয়নে? আৰু পান্থ মানে হৈছে বাটৰুৱা। ঠিক আছে, তেনেকুৱাবোৰ শব্দ পাবা। আৰু এইটো হ'ল মূৰ্ধন্য ন থান্থ, এই মূৰ্ধন্য ন যুক্ত কণ্ঠ, নহয়নে? কণ্ঠ মানে ডিঙি। আৰু কি কি শব্দ ওলাব পাৰে? অন্ধকণ্ঠ, তাৰপিছত বৈকুণ্ঠ, কুণ্ঠাবোধ, নীলকণ্ঠ, এনেকুৱা ধৰণৰ শব্দবোৰ আমি এই যুক্তাক্ষৰৰ পৰা পাওঁ। গতিকে ইমানকে তোমালোকক দিলোঁ।